Handique State Open University official website to open কৰিবলৈ প্ৰথমতে আপোনালোকে গুগলত যাব লাগিব গুগল ক্ৰমত ক্লিক কৰি দিব তেতিয়া গুগল ক্ৰমৰ যেটো পেজ হেটো ওপেন হ'ব ঠিক আছে এতিয়া আপোনালোকে যেটো অফিচিয়েল ওয়েবসাইটৰ URL টাইপ কৰিব লাগিব www.kkhou.in এটো হৈছে Handique State Open University অফিচিয়েল ওয়েবসাইট এত ক্লিক কৰি দিব এন্টাৰ মাৰি দিব এন্টাৰ মাৰি দিয়াৰ লগে লগে ইয়াৰ যেটো ইন্টাৰফেস যেটো Handique State Open University যেটো ইন্টাৰফেস এই ইন্টাৰফেসটো মুকলি হ'ব ইয়াত আপোনালোকে দেখিব পাইছে মাননীয় শ্ৰীযুত সৰ্বানন্দ মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱক ঠিক আছে এটো আপোনালোকৰ লোডিং হৈ আছে Handique State Open University এতিয়া আপোনালোকে ইয়াত হোম এবাউট আস গভৰ্ণমেন্টস একাডেমিক লাৰ্নাৰ কৰ্নাৰ এক্সামিনেশন ষ্টাডি চেণ্টাৰ আদাৰ্স ধেই পাব কিবা কিন্তু এই গুটেখিনি ইম্পৰ্টেন্ট নহয় ইয়াত আপোনালোকৰ ইম্পৰ্টেন্ট বস্তু কিটা হৈছে ইয়াত আপোনালোকৰ ইম্পৰ্টেন্ট হৈছে লাৰ্নাৰ কৰ্নাৰ ঠিক আছে লাৰ্নাৰ জোন আছে লাৰ্নাৰ পোৰ্টেল এডমিশন ডাটা এক্সামিনেশন আছে এক্সামিনেশনৰ ভিতৰত আছে ৰুলছ এণ্ড ৰেগুলেশন নোটিস ই মাৰ্কশিট এক্সাম চেণ্টাৰ ডিটেইলছ ষ্টাডি চেণ্টাৰ আছে এই গুটেখিনি এই তিনটা সেকশন আপোনালোকৰ ইম্পৰ্টেন্ট লাৰ্নাৰ কৰ্নাৰ এক্সামিনেশন এণ্ড ষ্টাডি চেণ্টাৰ তাৰ পিছত আপোনালোকে স্ক্ৰল কৰি তললৈ আহিব ইয়াত পাব লেটেষ্ট নিউজ মোৰ তাত ক্লিক কৰিলে লেটেষ্ট নিউজ নতুনকৈ অহা নিউজখিনি পাই থাকিব এক্সামিনেশনৰ সেলটোলৈ আহিলে আপোনালোকে এক্সামিনেশনৰ বিষয়ে গম পাব আৰু এডমিশন ডাটাৰ ইম্পৰ্টেন্ট ডাউনলোড চলৈ আহিলে সেইখিনি গম পাব ঠিক আছে তাত ক্লিক কৰি দিলে আপোনালোকে ওলাই যাব এটা মাস্টাৰ ডিগ্ৰী এণ্ড 3rd সেমিস্টাৰ 5 সেমিস্টাৰ এডমিশন 2019 ক্লিক হিয়াৰ ফৰ ডিটেইলছ এত ক্লিক কৰিলে আপোনালোকে মাস্টাৰ ডিগ্ৰীৰ কাৰণে এডমিশনৰ কাৰণে পাব নেক্সট আপোনাৰ প্ৰিন্ট এডমিশনছ ফ্ৰম 2nd এণ্ড 4th সেমিস্টাৰ হয়তো ইয়াত লিংক জেনাৰেট হৈ আছে ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ প্ৰিন্ট এডমিশন হৈ যাব ঠিক আছে ইয়াত তাৰপিছত আপোনালোকে যদি বিচাৰে লিষ্ট অফ লাৰ্নাৰ কৰ্নাৰ সেটো পাব ইয়াৰ পিছত MBA এডমিশন ইনফৰমেশন তাৰপিছত এডমিট কাৰ্ড DLED ঠিক আছে এটো হল ইন্টাৰফেস Handique State Open University গুটেখিনি মই আপোনালোকক দেখাই দিলো ইয়াত লাৰ্নাৰ জোনৰ যাব এতিয়া আপোনালোকে প্ৰথমতে কাৰণ আপোনালোকে এনৰোলমেন্ট নাম্বাৰটো চাবলৈ হলে লাৰ্নাৰ জোনত যাব লাগিব লাৰ্নাৰ কৰ্নাৰত গৈ পেলাই লাৰ্নাৰ জোনৰ যেতিয়া ইন্টাৰফেসটো মুকলি হ'ব তাত আপোনালোকে দেখিবলৈ পাব এই গুটেখিনি বস্তু ইম্পৰ্টেন্ট বস্তু ঠিক আছে আমি এতিয়া আমাক এনৰোলমেন্ট নাম্বাৰ জানিব লাগে কিয়নো আপোনালোকে যেটো 2019-20 সেশনত যেটো আগষ্ট জুলাই মাহত যেটো আপোনালোকে লৈছিলে এডমিশন তাৰ যদি এইটো আপোনাৰ এপ্লিকেশন নাম্বাৰ ইয়াত দিব লাগিব সিকিউৰ এনৰোলমেন্ট নাম্বাৰ এণ্ড ডিটেইলছ জানিবলৈ হলে এপ্লিকেশন আপোনালোকে যেটো এপ্লিকেশন নাম্বাৰ পাইছিলে হেতু পুট কৰি পেলাই চেকত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডিটেইলছটো ওলাই যাব আপোনালোকৰ যেটো এনৰোলমেন্ট নাম্বাৰ হে এনৰোলমেন্ট নাম্বাৰটো ওলাব এই এনৰোলমেন্ট নাম্বাৰ ওলাই গৈছে ঠিক আছে আৰু এইটো এপ্লিকেশন নাম্বাৰ যেটো এপ্লিকেশন নাম্বাৰ আমি উপত পুট কৰিছিল এটো লগতে তলত লিংক হৈ আহিব আপোনাৰ ডিটেইলছটো থাকিব ঠিক আছে আপোনাৰ নাম থাকিব আপোনাৰ অন্য ডিটেইলছ থাকিব এতিয়া আমি লগইন টু লাৰ্নাৰ্স পোৰ্টেললৈ যাম কাৰণ আমি কোৱেশ্চনছ পেপাৰ ডাউনলোড কৰিব লাগে 3rd কোৱেশ্চনটো আছিল আমি কোৱেশ্চনছ পেপাৰ ডাউনলোড কেনেকৈ কৰিব পাৰিম লাৰ্নাৰ্স পোৰ্টেললৈ আহিলে আপোনালোকে গুটেখিনি পাব ইয়াত যিমানখিনি দেখাইছে আপোনালোকে সেশনত যাব 2019 ঠিক আছে এনৰোলমেন্ট নাম্বাৰটো মাৰিব আপোনালোকে যেটো পালে হেতু নোট কৰি থব অলপ আগত আপোনাৰ নামটো মাৰিব যেটো এপ্লিকেশন নাম্বাৰত আছিল তাৰ পিছত আপোনালোকে ক্যাপছ কোড যেটো ক্যাপছ কোড আছিল সেই ক্যাপছ কোডটো বহাই দিব ইয়াত 9VM VR আছে 9VM টো ক্যাপিটাল আৰু VR টো V to small আৰু R to capital এটা লজিনত ক্লিক কৰি দিব লজিনত ক্লিক কৰি দিয়ালৈকে ইয়াত চাওক লোডিং হৈ আছে ঠিক আছে the page to লোডিং হৈ ওপেন হল ঠিক আছে ইয়াত ওয়েলকাম টু KKHO লাৰ্নাৰ ইনফো পোৰ্টেল বিটা ইয়াত আছে ইয়াত পাৰ্সোনাল ইনফৰমেশন আপোনাৰ যিখিনি ইনফৰমেশন ডাটা ইয়াতে থাকিব ষ্টাডি চেণ্টাৰৰ বিষয়ে থাকিব ইভেন্ট ভিডিওছ বিলাকৰ বিষয়ে থাকিব ফিডবেক দিব পাৰিব লাইভ ৰেডিও কৰিব পাৰিব কন্টেক্টৰ বিষয়ে কন্টেক্ট কৰিব পাৰিব তাৰপিছত লাৰ্নিং মেটেৰিয়েলছখিনি থাকিব ঠিক আছে ওল্ড কোৱেশ্চনছ পেপাৰ থাকিব এসাইনমেন্ট থাকিব ঠিক আছে আৰু এডমিট কাৰ্ড থাকিব এডমিট কাৰ্ড আছে আপোনালোকে এডমিট ইয়াতে জেনাৰেট হ'ব মাৰ্কশিটও ইয়াতে জেনাৰেট হ'ব ঠিক আছে আৰু টিকেট সিস্টেমৰ বিষয়ও ইয়াতে থাকিব ঠিক আছে আমাক লাগে এতিয়া ওল্ড কোৱেশ্চন পেপাৰ কাৰণ আমি কিবা এটা এক্সাম দিবলৈ ওল্ড কোৱেশ্চন পেপাৰ লাগিব ঠিক আছে সো আমি Handique State Open University যেটো ওল্ড কোৱেশ্চনছ পেপাৰৰ ইন্টাৰফেসলৈ ইয়াত BPP বিষয় আছে ব্যাচেলাৰ ডিগ্ৰী সাৰ্টিফিকেটিভ যিকোনো ধৰণৰ ব্ৰাঞ্চৰ আছে আমি এটা ব্যাচেলাৰ ডিগ্ৰীলৈ যাম ব্যাচেলাৰ ডিগ্ৰী কোৱেশ্চনছ পেপাৰ ব্যাচেলাৰ ডিগ্ৰী ঠিক আছে BC আছে BBA আছে BCom আছে BMC আছে আমি BA লৈ গলো BA আমি 2015 আছে 2017 2016 আছে আমি 2014 13 আইটেমছ আছে কাৰণে তালে গলো এতিয়া আমি BA ইয়াত চাওক আপোনালোকে সব দেখা পাব গুটেখিনি সাবজেক্টৰ ঠিক আছে আমি BA ইকনমিক্সলৈ গলো আপোনালোকক এখন পেপাৰ ডাউনলোড কৰি দেখাই দিম ঠিক আছে আমি এটা BA ইকনমিক্সৰ 2001 ৰ পেপাৰখন ডাউনলোড কৰি আপোনালোকক দেখাই দিম ঠিক আছে আমি তাত ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে এটো ইন্টাৰফেস লোডিং হৈ আছে অকমান টাইম লাগিব কাৰণ নেটটো ইয়াত আজি স্লো হৈ আছে ঠিক আছে এটো ইন্টাৰফেস ইয়াত চাওক ডাউনলোড হৈ আছে ডাউনলোড হোৱা নাই ইন্টাৰফেসটো খোল খাই আছে যিখন কোৱেশ্চনছ পেপাৰ সেইখন
লেপটপৰ পৰ্দাত লোডিং হৈ আছে যদি আপোনালোকে মোবাইলৰ দ্বাৰা কৰে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে কাৰণ আপোনালোকে কুৱেশ্যন পেপাৰবিলাক মোবাইলৰ পৰা উলিয়ালে অলপ প্ৰব্লেম হয় তথাপিতো যদি নেট ঠিকেই থাকে তেতিয়াহ'লে হয়তো হ'বও পাৰে কাৰণ লোডিং হওঁতে অলপ টাইম লাগে এতিয়া BA থাৰ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন 2014 আৰু ছাবজেক্ট ইকনমিক্স দিয়া আপোনালোকে যদি ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ যিয়ে নহওক লাগে আপোনালোকৰ কোনোবা নহয় কোনোবা এটা পেপাৰত আপোনালোকৰ সেইটো ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ থাকিব পাৰে এইখন যে থাৰ্ড ছেমিষ্টাৰ আছিলে ঠিক আছে সেই বুলি আপোনালোকে নাভাবিব যে ফাৰ্ষ্ট ছেমিষ্টাৰ নাথাকিব থাৰ্ড ছেমিষ্টাৰ ইয়াৰ আপোনাৰ প্ৰিণ্টৰ অপশ্যন আছে ডাউনলোডৰ অপশ্যন আছে ঠিক আছে আপোনালোকে ডাউনলোড কৰিব পাৰে নহ'লে কম্পিউটাৰ দোকানলৈ লগতে প্ৰিণ্ট কৰি দিব পাৰে ইয়াত মই ইয়াতে ডেস্কটপত ছেভ কৰি দিলোঁ আৰু নাম দি দিলোঁ BA কুৱেশ্যনছ পেপাৰ ঠিক আছে ছেভ কৰি দিলোঁ লগতে ডাউনলোড হৈ গুচি গ'ল এতিয়া আমি ইয়াত দেখিছে ন ডাউনলোড হৈ গ'ল BA কুৱেশ্যন ইকনমিক্স কুৱেশ্যন পেপাৰ এতিয়া আমি নেক্সট ফেজলৈ গুচি যাওঁ আকৌ বেক স্পেচ মাৰিলোঁ বেক স্পেচ মাৰিছোঁ বেকলৈ আহি আছোঁ ঠিক আছে আমি আকৌ লাৰ্নাৰ্ছ যিটো পৰ্টেল সেইটোলৈ আহিম লাৰ্নাৰ্ছ পৰ্টেললৈ আহি আকৌ পুনৰ আমি কি কৰিম মোৰ নামটো মাৰি পেলাই যিটো এই কেপছ কোডটো মাৰি পেলাই এনৰলমেণ্ট নাম্বাৰ দি পেলাই ছেশ্যন দি পেলাই লগ ইন কৰি দিম ঠিক আছে আমি কেপছ কোডটো মাৰি লওঁ কেপছ কোডটো মাৰি পেলাই আমি লগ ইন কৰি দিম ঠিক আছে এতিয়া লগ ইন কৰি দিছোঁ লগ ইন কৰি দিয়াৰ লগে লাডিং হৈছে লাডিং হৈ পেলাই যিটো আমাৰ যিটো পাৰ্চনেল ৱেব পেজ সেই ইনফৰ্মেশ্যন যিটো পেজ সেই পেজটোলৈ আহিলোঁ আমাক এতিয়া লাগে কি অল্ড কুৱেশ্যন পেপাৰ হৈ গ'লে এতিয়া আমাক এছাইনমেণ্টছৰ বিষয়ে লাগে এছাইনমেণ্ট আমাৰ দি থাকে ন ষ্টাডি চেণ্টাৰবিলাকে চ' এছাইনমেণ্টৰ যিটো ইণ্টাৰফেচ যিটো মুকলি হ'ব ইণ্টাৰফেচত আপোনাৰ চিলেক্ট প্ৰগ্ৰাম আপোনালোকে চিলেক্ট কৰ্চৰ কোনটো প্ৰগ্ৰাম লৈছে PhD লৈছে পষ্ট গ্ৰেজুৱেট লৈছে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা লৈছে ডিগ্ৰী লৈছে ডিপ্ল'মা লৈছে চাৰ্টিফিকেটৰ কাৰণে আছিলে মই ডিগ্ৰীৰ কাৰণে লৈছোঁ কাৰণে ডিগ্ৰী দি লৈছোঁ আৰু চিলেক্ট প্ৰগ্ৰাম দেখিলোঁ মই ইয়াত দেখাইছে ইয়াত গোটেইখিনি দেখাইছে কি আপুনি প্ৰগ্ৰামত লৈছে আপোনাৰ সেইটো ডিপেণ্ড কৰি আপুনি বঢ়াই দিব কোনটো ছেশ্যনত লৈছে সেইটো বঢ়াই দিব 2019 ছেশ্যন নিশ্চয় ইয়াত গোটেইকেইটা ছেমিষ্টাৰ আছে আপুনি ছেমিষ্টাৰটো পুট কৰি দিব পুট কৰি দিয়াৰ লগে লগে আপোনালোকৰ তলত যিটো ইণ্টাৰভিউ আছে সেইটো তলত দেখাই দিব আপোনালোকৰ এছাইনমেণ্ট প্ৰথম যিটো এছাইনমেণ্ট আছে সেইটো হ'ল 3খন পেপাৰৰ কাৰণে 3খন পেপাৰ চবৰে থাকে সেইটো কাৰণে 3খন পেপাৰ একেই হ'ব আৰু 3খন পেপাৰ চবৰে বেলেগ বেলেগ হ'ব এখন পেপাৰ একে হ'ব কমন পেপাৰ জেনেৰেল ইংলিছ ঠিক আছে আপোনালোকে যি প্ৰগ্ৰাম চিলেক্ট কৰে তেনেকৈ ওলাব ইয়াত বেচেলাৰ ডিগ্ৰী এইটোৰ বিষয়ে আছে আৰু কমন পেপাৰ এখন জেনেৰেল ইংলিছৰ আছে ঠিক আছে প্ৰথমখন হ'ল 3খন আৰু তলত আছে এখন প্ৰথমখন আমি ডাউনলোড কৰি লওঁ এছাইনমেণ্ট পেপাৰ 3খন প্ৰত্যেকৰে এনেকৈ নিজৰ প্ৰগ্ৰাম অনুযায়ী ওলাব মই এডুকেশ্যনৰ উলিয়াই দিছোঁ মই এনেই আপোনালোকক ডেমো এটা দেখাইছোঁ মই এজন ষ্টুডেণ্টৰ পৰা কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট এজনক মই সুধি আছিলে এই ডাউনলোড অপশ্যন মই ডাউনলোড কৰি দিলোঁ তেওঁ সুধি আছিলে যে তেওঁ এনৰলমেণ্ট হৈছে নাই চাই দিব লাগে চ' মই চাই দিলোঁ কাৰণ আপোনালোকেও চাব পাৰে এনৰলমেণ্ট হৈছে নাই ৰিজেক্ট হৈছে নেকি আপোনালোকৰ ফৰ্ম আপোনালোকেতো গম নাপায় এনেকৈ অফিচিয়েল ৱেবছাইটত আহিলে আপোনালোকে গম পাব এতিয়া মই আপোনালোকক শিকাই দিলোঁ যে কেনেকৈ অফিচিয়েল ৱেবছাইটটো খোলে অফিচিয়েল ৱেবছাইটটো খুলি পেলাই কেনেদৰে আপোনালোকে কোনকেইটা ছেকশ্যন ইম্পৰ্টেণ্ট মই ডাউনলোড কৰিলোঁ পেপাৰখন ঠিক আছে ডাউনলোড কৰি পেলাই আকৌ আহিলোঁ আকৌ নেক্সট কমন পেপাৰখনো ডাউনলোড কৰি লওঁ ঠিক আছে আপোনালোকক কেনেকৈ অফিচিয়েল ৱেবছাইটটো খোলে অফিচিয়েল ৱেবছাইটটো খুলি পেলাই কেনেকৈ এই গোটেইখিনি কাম কৰে আপোনালোকক দেখালোঁ আপোনালোকে নিজে ডাউনলোড কৰি ল'ব কুৱেশ্যন পেপাৰো ডাউনলোড কৰিব লাগিব কৰি ল'ব এছাইনমেণ্ট পেপাৰো ডাউনলোড কৰি পেলাই আৰু গোটেই কুৱেশ্যনখিনি পেপাৰ পাব আৰু যিমানখিনি কৰিবলগীয়া কাম থাকে ইয়াতে এই অফিচিয়েল ৱেবছাইটতে কৰিব পাৰে ঠিক আছে মই এই জেনেৰেল পেপাৰখন ডাউনলোড কৰি লওঁ জেনেৰেল পেপাৰখন ডাউনলোড কৰি পেলাই লেপটপত ছেভ কৰি থ'ম ডেস্কটপত ছেভ কৰি থ'ব পাৰি আপোনালোকে যদি আপোনালোকৰ মোবাইলত এইখিনি কাম কৰিব নোৱাৰে ওচৰৰ কম্পিউটাৰ দোকান এখনত যাব সিহঁতি পইচা নলয় প্ৰিণ্ট আউটৰ পইচাটো ল'ব বা আপোনালোকে যদি আপোনালোকৰ সতীৰ্থ কোনোবা আছে ওচৰত গৈ পেলাই হটস্পট দি পেলাই বা কম্পিউটাৰৰ পৰা ওলাই ল'ব পাৰে ঠিক আছে আজিৰ কাৰণে ইমানেই ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে তেন্তে হ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকে পাই থাকে আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে মোৰ ভিডিঅ'টোৰ পৰা কিবা লাভ পালে নে নাপালে ক'ব জনাব ঠিক আছে থেংক ইউ